স্বাগতম খবৰৰ মাজলৈ কলিয়াবৰত ডাম্পাৰৰ দুৰাত্ম কলিয়াবৰৰ আঞ্জুকপানী আমনি গৰকাপ্তানি পথত চলা হিল কঢ়িওৱা ডাম্পাৰ চলাচলত অতিষ্ঠ হৈ পৰিছে স্থানীয় ৰাইজ পথটোত দৈনিক শ শ ডাম্পাৰ চলাচলৰ ফলত বিধ্বস্ত হৈ পৰিছে পথটোৰ বহু এলেকা ছাত্ৰ ছাত্ৰীৰ ৰোগীৰ কথাটো বাদেই সাধাৰণ মানুহৰ যাতায়াত কৰাটো প্ৰায় অসম্ভৱ হৈ উঠিছে অত্যাধিক বোজালৈ তীব্ৰ গতিত চলাচল কৰা ডাম্পাৰসমূহ এতিয়া স্থানীয় ৰাইজৰ বাবে মৃত্যু দূৰ হৈ দেখা দিছে বিধ্বস্ত পথটোৰ ধূলিয়ে মানুহৰ শ্বাস প্ৰশ্বাস ৰোগৰ সৃষ্টি কৰাৰো অভিযোগ উঠিছে আবেদন নিবেদনে কোনো ফল নিদিয়া শনিবাৰে চালনা অঞ্চলৰ ছাত্ৰ ছাত্ৰী আৰু ৰাইজ ওলাই আহিল ৰাজপথলৈ পথটিৰ পুনৰ নিৰ্মাণৰ দাবী জনাই বহু সময় ধৰি অৱৰোধ কৰি ৰাখিলে আঞ্জুকপানী চালনা আমনি পথ স্থানীয় প্ৰশাসনে ব্যৱস্থা গ্ৰহণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰাৰ পাছতহে পথটো মুকলি কৰি দিয়ে ৰাইজে আমি আজি ইয়াত এনেকৈ প্ৰটেষ্ট কৰিবলগীয়া হৈছে ৰাস্তাটোৰ কাৰণে ৰাস্তাৰ গতি একেবাৰে বেয়া হৈছে আপোনালোকে দেখিব ইয়াত কি কি প্ৰব্লেম আমি ফেচ কৰিবলগীয়া হৈছে আমাৰ ইয়াত এইটোৱে হয় যে প্ৰথম আমি আমাৰ কিছুমান ডিমাণ্ড আছে সেইখিনি পূৰা কৰিব লাগিব প্ৰথম হ'ল যে ৰোড ডেমেজ ৰোডটো বহুত বেয়াকৈ ভাঙি গৈছে আৰু সেইটো কাৰণে সৰু ল'ৰা ছোৱালীবিলাক বা বেমাৰী মানুহবিলাকৰ বহুত কষ্ট হয় আৰু আমি যোনটো সদায় অহা যোৱা কৰোঁ আমাৰো বহুত প্ৰব্লেম হয় তাত ছেকেণ্ড হ'ল নাম্বাৰ প্লেটৰ প্ৰব্লেম ইয়াত গাড়ীবিলাকৰ বহুতৰ নাম্বাৰ প্লেট নাই আৰু ধূলিৰ কাৰণে কি হয় যোনটো নাম্বাৰ প্লেট থাকে সেই নাম্বাৰ প্লেট নাম্বাৰবিলাক ঢাকি যায় তো সেইটো কাৰণে কালি যদি এখন গাড়ীয়ে কোনোবা এটাক যদি ধাক্কা মাৰিও গুচি যায় বা এক্সিডেণ্ট হয় আমি কাক ধৰিম কি বুলি ধৰিম থাৰ্ড হ'ল ডাষ্টৰ প্ৰব্লেম ইমান ধূলি হয় ৰাস্তাটোত আপোনালোকে যদি দেখিব ভিডিঅ' ইমান ধূলি হয় আমি অহা যোৱা কৰা অহা যোৱা কি আমাৰ থকা মানুহবিলাকৰ অৱস্থা নাইকিয়া হৈ যায় সেইটো কাৰণে আমাৰ বহুত বেমাৰ হৈছে আৰু যিমান বুঢ়া মানুহ আছে তেওঁলোকৰ ব্ৰিডিং প্ৰব্লেম হৈছে সেইটো প্ৰব্লেম ছেফ ডিষ্টেঞ্চ ডাম্পাৰবিলাকে কেতিয়াও মেইনটেইন নকৰে গোটেইকেইখন প্ৰচেছন কৰাৰ নিচিনাকৈ যায় এতিয়া যদি এখন গাড়ী যাবলৈ মাজত সোমাবলগীয়া হয় কেনেকৈ সোমাব তেওঁলোকে বহুতবাৰ কোৱা হৈছে এইটো কথা কিন্তু কোনো এইটো মানি লোৱা নাই সদায় আমি এইটো গম পাওঁ যে আচ্ছা এইটো কৰিম এনেকুৱা হ'ব বাট আজিলৈকে একো হোৱা নাই স্কুলৰ ল'ৰা ছোৱালীবিলাক ছেফ একেবাৰে নহয় এতিয়া যিহেতু স্কুল আৰু কলেজেছ খুলি গৈছে স্কুল ল'ৰা ছোৱালীবিলাক কেতিয়াও ছেফ নহয় তাহাঁতি ইয়াৰ পৰা যায় ডাম্পাৰ চাইডে চাইডে গৈ থাকে আৰু স্পীড লিমিট কেতিয়াও তাহাঁতি ফ'ল' নকৰে তাৰপিছতে হ'ল হেল্থ ইছ্যু এল্ডাৰলি মানুহ আৰু যোনবিলাক পেচেণ্টছ হয় ইয়াৰ পৰা যদি নেশ্যনেল হাইৱে পাবলৈ হয় তেওঁলোকৰ আধা ঘণ্টা লাগি যায় ৰাস্তাতে মৰি যাব মানুহ প্ৰেগনেণ্ট লেডিজ কেনেকৈ আহিব এইটো ৰাস্তাত সেইটো চালনা বুলিয়ে নহয় আঞ্জুকপানীৰ পৰা প্ৰব্লেম হৈ আছে এইটো যদি আগতে আমাৰ ওচৰৰ যদি ইয়াৰ জনসাধাৰণৰ হয় যে সেইটো হ'ল চিমনাবস্তিৰ যোনখন হস্পিটেল তাত পাবলৈ ইমান সময় লাগে পেচেণ্ট ৰাস্তাতে মৰি যায় কেনেকৈ আহিব আৰু এইটো এটা অনলি ৰোড হয় যোনটো নেশ্যনেল হাইৱেৰ লগত আমাক কানেক্ট কৰে আগতে আমি যদি সৰু আছিলোঁ এইটো ৰাস্তা আমাৰ 5 মিনিট লাগিছিল নেশ্যনেল হাইৱে যাবৰ কাৰণে এতিয়া লাগে আমাৰ হাফ এন আৱাৰ চ' সেইটো কাৰণে আমি কি হয় আমি মানুহবিলাকে বহুত প্ৰব্লেম ফেচ কৰি আছোঁ আৰু আমি আগতেও বহুতবাৰ মিটিংছ দিয়া হৈছে আমাক কোৱা গৈছিল যে এনেকৈ তালৈ কিবা পদক্ষেপ ল'ব ল'ব বাট এতিয়ালৈকে একো লোৱা হোৱা নাই লোড কেপাচিটি ইয়াত কেপাচিটি যোনটো হয় তাতকৈ বেছি বহুত বেছি লোড লৈ পেলাই ডাম্পাৰ যায় প্ৰশাসনে এইটো প্লিজ চাব লাগে এইটো আমাৰ ৰিকুৱেষ্ট হয় যে প্লিজ সেই লোড কেপাচিটিটো চাওক কাৰণ এই ৰাস্তাটো সেই লোডৰ কাৰণে কেতিয়াও নহয় তাৰপিছতে হ'ল যে ডাম্পাৰবিলাক ৰাতি চলে ৰাতি যিহেতু ৰাতি আমি মানুহবিলাক শুওঁ ইয়াত ষ্টুডেণ্টছ আছে যাৰ এক্সামছ হয় তাহাঁতি যদি ৰাতি ডাম্পাৰৰ আৱাজত শুব নোৱাৰে তাহাঁতি পৰীক্ষা কেনেকৈ দিব চ' সেইবিলাক আমাৰ দাবী এইটোৱে হয় যে ৰাস্তা বনাওক ডাম্পাৰ চলাওক আমাৰ সেইটো কোনো প্ৰব্লেম নাই কিন্তু ৰাস্তা পিচ কৰিব লাগিব এইটো নহয় যে তাহাঁতি অকল ৰিপেয়াৰিং বহুত সময়ৰ পৰা হৈ আছে আমি সেইবিলাক নামানো এতিয়া 50তকৈ বেছি আগলৈ আবদ্ধ হৈ আছে চ' সেইবিলাক চব আমি ৰখাই ৰাখিছোঁ যেতিয়ালৈকে আমাৰ কথা নামানে আমি কেতিয়াও যাব নিদিওঁ সেইটোৱে আমি চাই আছোঁ যদি তেওঁলোকে মানে ঠিক আছে যদি নামানে আমি একো বেলেগ ব্যৱস্থা কৰিব লাগিব চ' সিমানেই কথা চবকে এতিয়া যদি আগলৈ কি হয় চাওঁ তেওঁলোকে কি মানে নামানে আমাৰ দাবী থেংক ইউ মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰ ডি অটোজন হোণ্ডা ডিলাৰ আৰ ডি মটৰ্ছৰ অন্য এক সংযোজন আৰ ডি অটোজন হোণ্ডা ডিলাৰত আপুনি একেলগে পাব চেলছ চাৰ্ভিছ স্পেয়াৰ ইঞ্চুৰেঞ্চৰ বিশেষ সুবিধা তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা অকল সিমানেই নহয় শাৰদীয় পূজা উপলক্ষে অক্টোবৰ মাহত আপুনি বাইক বা স্কুটি ক্ৰয় কৰিলে পাব আকৰ্ষণীয় পুৰস্কাৰ ইয়াৰ উপৰি চাৰ্ভিচিঙত ডিচেম্বৰ মাহলৈকে আছে 100% ৰেহাই 5% স্পেয়াৰ পাৰ্টছত ৰেহাইৰ ব্যৱস্থা গতিকে পলম কিয় কৰিছে আজিয়ে যাওক আৰ ডি অটোজন হোণ্ডা ডিলাৰলৈ আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ দুচকীয়া বাহন আমাৰ ঠিকনা
ডিমৰপুৰি নিয়ার কালী মন্দির। আমার যোগাযোগ নম্বর 6001998531, 9613061979, 9864074219, ইমেল আইডি mail.rdautojohn@gmail.com।